মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ তোমালোকৰ পঞ্চম শ্ৰেণীৰ পাঠ্যপুথি আমি আৰু আমাৰ পৰিৱেশৰ তিনি নম্বৰ পাঠটো আৰু পাঠটোৰ নাম হৈছে অসমৰ সংস্কৃতি এই ভিডিঅ'টিত মই তোমালোকৰ লগত এই পাঠটিত থকা প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম তো তোমালোকৰ মনোযোগেৰে প্ৰশ্নোত্তৰসমূহ চাই যাবা তো ইয়াতে আমাৰ প্ৰথম এক নম্বৰ প্ৰশ্নটোত পাঁচটা কুৱেশ্যন আছে ত' তাৰে ক নম্বৰ প্ৰশ্নতে আমি চাওঁ অসমত বাস কৰা জনজাতিসকলৰ নাম লিখা ইয়াৰ উত্তৰত তোমালোকে লিখিবা অসমত বাস কৰা জনজাতিসকল হৈছে বড়ো কছাৰী দেউৰী তিৱা গাৰু ডিমাচা মিচিং আদিবাসী ৰাভা আদি অসমত বিভিন্ন ধৰণৰ বিভিন্ন জাতি জনজাতিৰ লোক বাস কৰে আৰু ইয়াতে তোমালোকক অসমত বাস কৰা জনজাতিসকলৰ নাম লিখিব দিছে ত' তোমালোকে এনেদৰে লিখিবা তাৰপিছত আছে খ নম্বৰ প্ৰশ্নটো কিছুমান আ অলংকাৰৰ নাম লিখা আৰু ইয়াৰ উত্তৰত তোমালোকৰ লিখিবা কিছুমান আ অলংকাৰৰ নাম হৈছে কেৰু জোনবিৰি ঢোলবিৰি গামখাৰু লোকাপাৰ খোপাফুল কাণফুল গলপতা আঙুঠি থুৰিয়া দুগদুগী নাগফুল আদি তাৰপিছৰ প্ৰশ্ন দি চোৱা গ নম্বৰ তিনিটা নৃত্যৰ নাম লিখা আৰু ইয়াতে তোমালোকৰ লিখিবা তিনিটা নৃত্যৰ নাম হৈছে দেউৰী নৃত্য খেৰাই নৃত্য আৰু দেওধনী নৃত্য তাৰপিছৰ প্ৰশ্নটি চোৱা প্ৰাচীন কালত অসমলৈ অহা তিনিটা জনগোষ্ঠীৰ নাম লিখা তো ইয়াৰ উত্তৰত তোমালোকে লিখিবা প্ৰাচীন কালত অসমলৈ অহা তিনিটা জনগোষ্ঠীৰ নাম হৈছে অষ্ট্ৰিক তিব্বতধৰ্মী আৰু ককেশীয় তাৰপিছৰ প্ৰশ্নটি চোৱা ওৱা নম্বৰ চাউলৰ পৰা তৈয়াৰ কৰা চাৰিবিধ খাদ্যবস্তুৰ নাম লিখা ইয়াতে তোমালোকক চাউলৰ পৰা আমি কি কি খাদ্য তৈয়াৰ কৰোঁ চাৰিটা নাম লিখিব দিছে তো ইয়াতে তোমালোকক লিখিবা চাউলৰ পৰা তৈয়াৰ কৰা চাৰিবিধ খাদ্যবস্তুৰ নাম হৈছে চিৰা মুড়ি আখৈ আৰু সান্দহ ছাত্ৰ ছাত্ৰীসকল ইয়াৰে পিছতে তোমালোকৰ দুই নম্বৰ প্ৰশ্নটিত ক অংশৰ লগত খ অংশ মিলোৱা এই প্ৰশ্নটো আছে তো ইয়াতে মই তোমালোকক দেখুৱাই দিছোঁ ক অংশৰ লগত খ অংশ মিলোৱাটো দেখুৱাই দিছোঁ তো ইয়াতে আছে বড়ো ডিমাচা কাৰ্বি অসমীয়া এফালে আছে জাতি জনজাতি নাম আৰু এফালে আছে সিহঁতৰ সাজপাৰৰ নাম তো আমি ইয়াতে মিলাই লিখিব লাগে তো বড়ো বড়োৰ ইয়াৰ লগত কোনটো মিলিব যে বড়োৰ লগত হ'ব দখনা তাৰপিছত আছে ডিমাচা ডিমাচাৰ সাজপাৰ হ'ব ৰিগু ৰিজাম্ফাই তাৰপিছতে আছে কাৰ্বি তো কাৰ্বিৰ হ'ব পিনি আৰু একেবাৰে শেষত আছে অসমীয়া আৰু অসমীয়াৰ হ'ব মেখেলা তো তাৰপিছৰ প্ৰশ্ন দিছোঁ আৰু খালী ঠাই পূৰ কৰা ইয়াতে তোমালোকক খালী ঠাই পূৰ কৰা দিছে ত' মই ইয়াতে খালী ঠাইবোৰ পূৰ কৰি দেখুৱাই দিছোঁ তোমালোকক তো ইয়াতে আছে খেৰাই পূজা দেচসকলে পালন কৰা উৎসৱ চৰি এইটো উৎসৱ হ'ব লাগিছিল ত' মোৰ ইয়াতে ভুল হৈছে লিখাত তোমালোকক শুধৰাই ল'বা খেৰাই পূজা বড়োসকলে পালন কৰা উৎসৱ তাৰপিছতো চোৱা কাৰ্বিসকলৰ ঘাই উৎসৱ ইয়াতো ভুল হৈছে তো শুধৰাই ল'বা তোমালোকে মই পিছত শুধৰাই দিম তোমালোকক কাৰ্বিসকলৰ ঘাই উৎসৱ ৰংকাৰ আৰু হেঁচা তো তাৰপিছতো চোৱা মিচিংসকলে ডেছ পালন কৰে তো ইয়াতে আমি লিখিম আলি আই লৃগাং মিচিংসকলে আলি আই লৃগাং পালন কৰে তো ডিমাচাসকলৰ ঘাই উৎসৱ হৈছে ৰাজিনী গাব্ৰা আৰু হানি গাব্ৰা তো ছাত্ৰ ছাত্ৰীসকল তই এই পাতিত থকা মই এইখিনি প্ৰশ্নৰ উত্তৰে আজি তোমালোকক দেখুৱালোঁ তো তোমালোকৰ ঘৰত ভালদৰে লিখি মুখস্থ কৰিবা ধন্যবাদ